নমস্কাৰ বন্ধুসকল মই তেওঁলোকৰ আজি মই মোৰ চেনেললৈ আপোনাৰ পুনৰবাৰ স্বাগতম জনাইছোঁ আৰু আশা কৰিছোঁ সকলোৱে ভালে আছে আৰু বন্ধু বান্ধৱীসকল যিহেতু আমাৰ 22 ছেপ্টেম্বৰ তাৰিখে নিযুক্তি পত্ৰ আপোনালোকে পাব যিহেতু এপইণ্টমেণ্ট লেটাৰ 22 ছেপ্টেম্বৰ তাৰিখে যিহেতু দিব যিহেতু মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া যিহেতু টুইট যোগে তেওঁ জনাইছে যে 22 ছেপ্টেম্বৰ তাৰিখে 12,000 পদৰ নিযুক্তিৰ এপইণ্টমেণ্ট লেটাৰ দিব বুলি আৰু এতিয়া বন্ধুসকল আজি ক'বলৈ গৈ আছোঁ কি কি পদত দিব আৰু অসম পুলিচত কিমানখিনি পদ দিব সকলোবিলাক এইটো ভিডিঅ'ত জনাম আৰু যদিহে আমাৰ চেনেলত প্ৰথমবাৰলৈকে ভিডিঅ' চাই আছে তেনেহ'লে চেনেলটি ছাবস্ক্ৰাইব কৰি ল'ব আৰু বেল আইকনটো প্ৰেছ কৰি অল কৰি থৈ দিব চাই লওক বন্ধুসকল আমাৰ যি অসম পুলিচৰ এ বি ইউ বি এছ আই কামাণ্ডো এছ আই টোটেল মিলাই আপোনালোকৰ এপাৰ্টমেণ্ট দিব 5,200 ল'ৰা ছোৱালীক টোটেল 5,200 ল'ৰা ছোৱালীক আৰু যিখিনি মানে যিখিনি আছে আৰু সেইখিনি মানে বেলেগ বেলেগ বিভাগত আছে আৰু কি কি বিভাগত দিব সেইটো আপোনাক মই দেখুৱাই দি আছোঁ আৰু বন্ধুসকল এতিয়া যিহেতু আমাৰ 22 ছেপ্টেম্বৰ যিহেতু তাৰিখে আমাক এপইণ্টমেণ্ট দিব আগৰ যেনেকৈ দিছিল আপোনালোকক তেনেকুৱাই কেনেকুৱাকৈ আপোনালোকক দিব আপোনালোকৰ এতিয়া মনত ডাউট হৈ আছে যে মানে কাট অফ কিমানমান যাব পাৰে বা অসম পুলিচৰ কাট অফ কিমানমান যাব পাৰে সেইটোৰ ওপৰত আপোনালোকৰ ডাউট হৈ আছে বা চাকৰি পামনে নাই সেইটোৰ ওপৰত ডাউট হৈ আছে বন্ধুসকল এতিয়া আৰু কাটঅপৰ ভিডিঅ' চাই আৰু লাভ নাই আৰু যিহেতু আমি দি থৈ আহিলোঁ যিখিনি দিলোঁ সেইখিনি আৰু আপোনালোকৰ যদি ৰিটেন এক্সামত যদি আপুনি যথেষ্ট নম্বৰ পাইছে চাইকমেট্ৰিক টেষ্টত আপোনালোকৰ যদি ভাল হৈছে বা ভাইভাত যদি ভাল হৈছে কামাণ্ডোৰ যি চাইকমেট্ৰিক টেষ্ট সেনেকুৱা যদি আপোনাৰ ভাল হৈছে তেতিয়াহ'লে আপোনালোকৰ নিশ্চয় নাম আহিব যদি আপোনালোকে যদি বেছিকৈ নম্বৰ পোৱা নাই তেতিয়াহ'লে আপোনাৰ ক'ত নাম আহিব তেনেকুৱা হৈ আছে একো নাই বন্ধুসকল সকলোৰে নাম অহাটো মই বিচাৰোঁ যিহেতু সকলোৱে কষ্ট কৰি আছে আৰু বন্ধুসকল একো নাই আপোনালোকৰ ৰিজাল্টসমূহ যিহেতু 22 ছেপ্টেম্বৰত যিহেতু আপোনালোকে এপইণ্টমেণ্ট লেটাৰ পাব ৰিজাল্টসমূহ আপোনালোকৰ 20 তাৰিখ বা 20 তাৰিখৰ আগত আপোনালোকৰ ৰিজাল্টসমূহ আহি যাব আৰু বন্ধুসকল এতিয়া চাই লওক কি কি বিভাগত আপোনালোকৰ 12,000 টোটেল 12,000 পদৰ নিযুক্তি পত্ৰ দিব আপোনালোকে চাই লওক এয়া চাই লওক বন্ধুসকল 1,00,000 নিযুক্তিৰ লক্ষ্যৰে অহা 22 ছেপ্টেম্বৰত 12,000 নিযুক্তি পত্ৰ আনুষ্ঠানিকভাৱে প্ৰদান কৰিব মুখ্যমন্ত্ৰীয়ে যিহেতু বন্ধুসকল যি আমাৰ যোৱাবাৰ যিখিনিয়ে অসম পুলিচৰে ধৰি শিক্ষা বিভাগৰে ধৰি আপোনালোকৰ খানাপাৰাত যেনেকুৱাকৈ দিছিল তেনেকুৱাকৈ আপোনালোকক এপইণ্টমেণ্ট লেটাৰ দিব চাই লওক আপোনালোকক আনুষ্ঠানিকভাৱে প্ৰদান কৰিব বুলি কৈছে মুখ্যমন্ত্ৰীয়ে আৰু কি কি বিভাগত আপোনালোকৰ দিব আপোনালোকে চাই লওক গৃহ বিভাগ আমাৰ অসম পুলিচৰ এ বি ইউ বি এছ আই এইখিনি আমাৰ গৃহ বিভাগত পৰে আৰু স্বাস্থ্য বিভাগ শিক্ষা বিভাগ আৰু পঞ্চায়ত আৰু গ্ৰাম্য উন্নয়ন লোক নিৰ্মাণ ইত্যাদি বিভাগত নিযুক্তি প্ৰদান কৰা হ'ব বহুকেইটা আপোনালোকৰ পদত আপোনালোকৰ নিযুক্তি প্ৰদান কৰিব আপোনালোকে আকৌ ভালকৈ চাই লওক গৃহ স্বাস্থ্য শিক্ষা পঞ্চায়ত আৰু গ্ৰাম্য উন্নয়ন আৰু লোক নিৰ্মাণ আপোনালোকে এইখিনি গোটেইখিনি মিলাই আপোনালোকৰ 12,000 হৈছে আৰু আমাৰ অসম পুলিচৰ 5,200 ল'ৰা ছোৱালীক এপইণ্টমেণ্ট দিব আৰু বন্ধুসকল ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়ক যাতে সকলো বন্ধু বান্ধৱীয়ে গম পায় আৰু ভিডিঅ'টো আৰু বেছি দীঘলীয়া নকৰোঁ ইমানতে সমাপ্ত কৰিছোঁ জয় অসম